নমস্কাৰ সকলোকে। আজি মই কেইদিনৰ পিছত ভিডিঅ' আপলোড কৰি আছোঁ, কাৰণ ভিডিঅ' বনাব মই সময় পোৱা নাছিলোঁ। আজি মই লৈ আহিছোঁ আমাৰ চাইক'লজি প্ৰেক্টিকেলৰ এটা খুব জনপ্ৰিয় প্ৰেক্টিকেল, যাৰ নাম হয় ইংব্লট টেষ্ট বা ৰিচাৰ্চ ইংব্লট টেষ্ট বুলিও ক'ব পাৰি। টেষ্টটো মানুহৰ চিন্তা, অভিজ্ঞতা, ব্যক্তিত্ব আদি জানিবলৈ ব্যৱহাৰ কৰা হয়। তাৰপিছত ইংব্লট টেষ্টটো মানেনো কি? ইংব্লট টেষ্ট এটা এনেকুৱা টেষ্ট হয় যাৰ জৰিয়তে আমাৰ ওচৰৰ এজন মানুহে কি ভাবি আছে বা তেওঁৰ মাইণ্ডত এইটো সময়ত কি চলি আছে সেইটো জানিবৰ কাৰণে আমি ইংব্লট টেষ্ট কৰোঁ। এই ইংব্লট টেষ্ট কৰিবৰ কাৰণে আমাক এটা কাৰ্ড লাগে। 5 চাইজৰ এটা কাৰ্ড কাটি লওঁ। এই কাৰ্ডটোত আমি ইংক ড্ৰপ কৰিম। ড্ৰপ কৰি কাৰ্ডখন মোহাৰি তাৰপিছত কাৰ্ডটো খুলিম। খোলাৰ পিছত কাৰ্ডটোত যেনেকুৱা ধৰণৰ ইমেজ হ'ব সেইটো আমি আমাৰ ছাবজেক্টজনক সুধিম যে তুমি ইয়াত কি দেখিছা। এইটোৱে হ'ল আমাৰ ইংব্লট টেষ্ট। তাক যেতিয়া আমি দেখুৱাম তেওঁ ৰেছপন্সত যি ক'ব এইটোৱে হ'ব। এইটো আমি ৰেকৰ্ড শ্বীটত নোট কৰিম। ইংব্লট টেষ্ট কৰিবৰ কাৰণে আমাক এটা ৰেকৰ্ড শ্বীট লাগে, এটা ৱৰ্কশ্বীট লাগে, কাৰ্ড লাগিব 5খন। এই 5খন কাৰ্ড মিনছ যোনটো মই কৈছোঁ ইংক ড্ৰপ কৰিব লাগে, এনেকুৱা 5খন কাৰ্ডত আমি বনাব লাগে। আৰু স্পেচিয়েলি ইয়াত 2জন ছাবজেক্ট লাগে, এজন মেল এজন ফিমেল, তেতিয়াহে এইটো হ'ব। মই আপোনালোকক কাৰ্ডখন দেখাই আছোঁ কেনেকৈ বনাব লাগে। এইটো চাওক, এইটো মই বনাইছোঁ। মই ইয়াত এইফালে ইংক ড্ৰপ কৰিছিলোঁ, ইফালে ইংক ড্ৰপ কৰি মোহাৰি যেতিয়া খুলিছোঁ তেতিয়া এইখন বনিছে। এনেকুৱাই বনাব। তাৰপিছত চাওক, এইটো আপুনি চাৰিওফালে যোনটো ফালৰ পৰা ইংক ড্ৰপ কৰিব পাৰে, আপোনাক যোনটো ফাল ভাল লাগে, ইয়াৰ পৰা যেনেকুৱা আপোনাৰ ইচ্ছা। তাৰপিছত এইটো চাওক, এইটো কি হয়, বাটাৰফ্লাই নিচিনা লাগিছে চাগে। এইটো মই ধৰিব পৰা নাই কি লাগিছে, যদি মোৰ ছাবজেক্টজনে ইয়াক ক্লাউড বুলি কৈছে। তাৰপিছত এইটো হয়, এইটো আচলতে অক্টোপাছৰ নিচিনাহে লাগিছে। তাৰপিছত মই আপোনালোকক ৱৰ্কশ্বীটখন দেখুৱাই আছোঁ। এইটো হ'ল আমাৰ ৰেকৰ্ড শ্বীট। প্ৰথমে আমি এটা ৰেকৰ্ড শ্বীট বনাব লাগে। চাওক, ধুনীয়াকৈ লিখি ল'ব এক্সপেৰিমেণ্ট নম্বৰ, ৰেকৰ্ড শ্বীট নম্বৰ, ইংব্লট টেষ্ট। তাৰপিছত ইয়াত লিখিব লাগিব ক্লাছিফিকেশ্যন অফ ৰেছপন্সেছ টু দ্য ভেৰিয়াছ কাৰ্ডছ। এই লিখাৰ পিছত ধুনীয়াকৈ ইয়াত দুটা ছাবজেক্ট হ'ব। এজন ছাবজেক্টক আমি এক্স বুলি ধৰিম, আনজনক ৱাই বুলি ধৰিম। ইয়াত আপোনালোকে লিখি ল'ব চাইণ্টিফিক অবজেক্ট, আৰ্টিষ্টিক অবজেক্ট, লেণ্ডস্কেপ, কমন, আদাৰ্ছ। ইয়াত আপোনালোকে আৰু এড কৰিব পাৰে, যেনে লেজেণ্ডৰী অবজেক্ট, বহুত অবজেক্ট থাকে ন। ছাবজেক্টজনৰ মাইণ্ডত বহুত কিবা কিবি থাকিব পাৰে। মোৰ ছাবজেক্টজন প্ৰথমে কৈছিলে লেণ্ডস্কেপ অবজেক্ট, ক্লাউড, তাৰপিছত ক'লে আদাৰ্ছ, ষ্টাৰ মই কিহত দিম বুলি আদাৰ্ছত দিলোঁ। তাৰপিছত ট্ৰী বা বাটাৰফ্লাই, অক্টোপাছ। তাৰপিছত মোৰ যোনটো ৱাই ছাবজেক্ট, যোনটো মোৰ মেল ফিমেল যোনে হ'ব পাৰে। তাৰপিছত ইয়াত তেওঁ ষ্টাৰ ক'লে, ট্ৰী ক'লে, মানে একে মোৰ ৰেছপন্স আহিছে। আপোনালোকৰ চাই ল'ব কেনেকুৱা ৰেছপন্স আহে। তাৰপিছত মোৰ এইখন ৱৰ্কশ্বীটখন, ইয়াতো মই লিখি দিছোঁ ধুনীয়াকৈ এক্সপেৰিমেণ্ট নম্বৰ, ৱৰ্কশ্বীট নম্বৰ, ইংব্লট টেষ্ট। ইয়াত ছাবজেক্ট এক্স ৱাই। এইটোত কিমান এইটো ইয়াত লিখা আছে টোটেল নাম্বাৰ অফ ৰেছপন্স ফৰ অল ইংব্লট টেষ্ট। মানে এইটোত আমাৰ ছাবজেক্টজনে কেইটা ৱৰ্ড ৰেছপন্স কৰিছে। ৰেছপন্সটো তেওঁ বহুত কৰিব পাৰে, লেকিন যোনটো কাৰেক্ট হ'ব, যোনটো আমি ইয়াত লিখিব পাৰিম, এইটোহে লিখিম। মোৰ 5টাহে হৈছে। তাৰপিছত ৱাইজনে মোৰ 6টা হ'ল। তাৰপিছত এইটো মই 15 ডিভাইড কৰি দিলোঁ। 15 কিয় ডিভাইড হ'ল বুজিছা? 15 ডিভাইড হোৱাৰ কাৰণ হ'ল, চোৱা, তিনিটা আছে ন। 3 × 3 = 6, 3 × 3 = 9, 3 × 4 = 12, 15 হ'ল ন। সেইটো কাৰণে মই এইটো 15টা দিলোঁ, বুজিছে? তাৰপিছত এটা ষ্টপ ৱাচৰ দৰকাৰ হ'ব, সেইটো বনাই ল'ব। এইটো আমাৰ ষ্টপ ৱাচ, আপোনালোকে ধুনীয়াকৈ বনাই ল'ব। এতিয়া মই আপোনালোকক প্ৰচিজাৰখন দেখুৱাইছোঁ। এইটো চাওক, এইটো হ'ল মোৰ প্ৰচিজাৰখন মেইন। মই প্ৰথমে লিখি দিছোঁ টাইটেল ইংব্লট টেষ্ট, তাৰপিছত অবজেক্টিভ লিখিছোঁ দ্য ষ্টাডি ইণ্ডিভিজুৱেল ডিফাৰেঞ্চেছ ইন স্পীড এণ্ড টাইপ অফ ইমেজিনেশ্যন। তাৰপিছত মই লিখিছোঁ হাইপ'থেচিছ ইণ্ডিভিজুৱেল ডিফাৰেঞ্চেছ আৰ পজিটিভ both in speed and type of imagination. তাৰপিছত material use. The material used in the experiment are a set of 5 Lego inkblock cards, a stopwatch, record sheet, stationery. Subjects. For conducting this experiment, 2 subjects are necessary. মই কোৱা যেনেকৈ 2টা ছাবজেক্ট লাগিবই, তো আমি নোট লিখিবই লাগিব। তাৰপিছত ছাবজেক্ট এজনক মই এক্স বুলি ধৰিছোঁ, তো ছাবজেক্ট 1 মই দি দিছোঁ।
তেওঁৰ নেম, এজ, ছেক্স, এডুকেশ্যনেল ষ্টেটাছ, ডেট, টাইম, প্লেচ এইকেইটা লিখি ল'ব। তাৰপিছত ছেম তেনেকুৱা ছাবজেক্টনৰ ছেকেণ্ড ছাবজেক্ট যোন ৱাই আছিলে তাৰ বিষয়ে লিখি ল'ব। নেম চেম এইটো ছেম হ'ব। তাৰপিছত আমি লিখিম প্ৰচিজাৰ। প্ৰচিজাৰখন preparation of the ink blot card. At the very outset, the experimenter prepared the ink blot cards by making a large blot on the inner fold of a quarter sheet of paper, then presenting the sheet together. A few systematical splash boards were also added. The ink blot cards with the instructed figure was numbered from 1 to 5. After preparing the ink blot card, the experimenter made necessary arrangements needed for conducting the experiment. The experimenter invited X and Y are requested them to be seated comfortably. After that, the following instructions were given. You see before you a vague dark outline. Different individuals perceive this outline different object. Let one see what it appears to you and what the ink blot resembles. According to you, I shall present each card from 3 minutes only. As soon as I present one of these cards, go on writing down on a sheet of paper all the subjects suggested by it. Stop when I say stop. Do you understand already, both of you? The experimenter started the experiment, taking X as the subject. The experimenter presented the first ink blot card and at the same time started the stopwatch. As soon as 3 minutes was over, the subject was asked to stop and then present the second ink blot. The same procedure was repeated with all the 5 ink blots. When the experiment was over, the subject into inspection was taken. Next, the experimenter started the experiment with subject Y again by following the same procedure. When the experiment was over, the subject introspection was taken. Next, the experimenter counted the various responses of both our subject X and Y and analyzes it into various categories by classifying them into the following categories as shown in table: scientific object, artistic object, landscape and scenery, common object, others. The table of responses given for all the 5 ink blot cards and also the average number of responses per minute were calculated. Introspective report. এটার প্রয়োজন হবে। The introspective report of both the subjects are given below. Subject X: at the first, I faced difficulty and confused as to what the ink blot portrayed. It took more time in responding to it. Subject Y: it is an interesting experiment. At the beginning I was nervous, but gradually I found I could respond to the ink blot. Observation: it is an experiment to study the individual differences in speed and type of imagination using unstructured stimuli. Ink blots on the basis of the result of experiment. It is considered that ink blot can effectively measure the imagination of an individual in an objective way. It also throws light on the unconscious element of the individual. Both of the subject X and Y focus attention on the whole of the ink blot rather than the part. Subject X total responses 23 and subject Y total responses was 21. It was evident from the result that the total responses of S was greater than S2. The average number of responses per minute for X was 0.33 and for Y 0.4. No unusual and delayed responses were found. In respect of all the cards, both subjects, the S responses were mainly confined to scientific object, landscape and scenery object, common object and other tool, while S2 responses were related to scientific object, artistic object, landscape scenery object, common object and other subject. So এয়াই হ'ল আমাৰ ink blot test. আপোনালোকে ধুনীয়াকৈ এনেকুৱাই কৰি ল'ব। হয়তো মোৰ ক'ৰবাত ভুল হ'ব পাৰে, আপোনালোকে চাই যাব ভালকৈ। মোৰ ভিডিঅ'টো ভাল লাগে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। থেংক ইউ।